সকলোকে বন্ধুসকল মই প্ৰতিটো পোষ্ট বহুত কষ্ট কৰি লৈ আহোঁ পাৰিলে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান দূৰ পাৰে আপোনালোকে শ্বেয়াৰ কৰিব যাতে দুৰ্গতজনৰ ওচৰত গৈ পেলাই এই কথাখিনি পৰেগৈ বন্ধুসকল আপোনালোকে বাৰু জানিব বিচাৰে নেকি যেতিয়া মহিলাসকলক আৰক্ষীয়ে মানে এৰেষ্ট কৰিব বিচাৰে বা মহিলা এগৰাকীক যেতিয়া আৰক্ষীয়ে এৰেষ্ট কৰিব বিচাৰে বা গ্ৰেপ্তাৰ কৰিব বিচাৰে কিবা ধৰণৰ টাইম বা এসেনশিয়েল কিবা আছে নেকি সময় বা এনেকুৱা ধৰণৰ কিবা নীতি আছে নেকি আৰক্ষীয়ে মহিলা এগৰাকী গ্ৰেপ্তাৰৰ সময়ত কিনো সচেতনতা ল'ব লাগে আহকচোন জানো আজি আমি এইখিনিতে বন্ধুসকল আৰক্ষী চকী আৰু আমিৰ ওপৰত এইটো মোৰ নৱম অধ্যায় হ'ব এই অধ্যায়ত মই আজি মহিলা আৰু শিশুৰ বিষয়ে দুআষাৰমান লৈ আহিছোঁ পুৰুষ আৰক্ষী বিষয়ে কেতিয়াও এগৰাকী মহিলা গ্ৰেপ্তাৰ কৰিব নোৱাৰে বা মহিলা গ্ৰেপ্তাৰ কৰিবলৈ পুৰুষ আৰক্ষী বিষয়াসকল লগত যাব পাৰে কিন্তু তেওঁলোকে লগত মহিলা আৰক্ষী লৈ যাব লাগিব মাত্ৰ মহিলা আৰক্ষীয়েহে মহিলা এগৰাকীৰ গ্ৰেপ্তাৰৰ ক্ষেত্ৰত তেওঁলোকক হেণ্ডকাফ পিন্ধাব পাৰে পুৰুষ আৰক্ষী বিষয়া এজনে কেতিয়াও মহিলা এগৰাকী গ্ৰেপ্তাৰৰ সময়ত তেওঁক স্পৰ্শ কৰিব নোৱাৰে আৰক্ষীসকলে বা আৰক্ষী বিশেষকৈ আৰক্ষী পুৰুষ আৰক্ষীসকলে সূৰ্যাস্তৰ পিছত সূৰ্য অস্ত যোৱাৰ পিছত মানে সন্ধিয়া 6টা বজাৰ পিছত আৰক্ষীৰ যোনখন গাড়ী সেই গাড়ীৰ পৰা কেতিয়াও মহিলাগৰাকীক নামিবলৈ ক'ব নোৱাৰে যদি তেওঁৰ ওচৰত কোনোবা উপযুক্ত বিশ্বাসী মানুহ নাথাকে তেনেকুৱা সময়ত মহিলাগৰাকীক যদি তেওঁলোকে এৰিও দিব পৰালগীয়া হ'ব পাৰে গাড়ীৰ পৰা কিন্তু সন্ধিয়া যদি 6টা বাজে আৰু সেইটো সময়ত যদিহে মহিলা আৰক্ষীও উপস্থিত নাথাকে তেনেকুৱা সময়ত মহিলা এগৰাকীক তেওঁলোকে গাড়ীৰ পৰা নমাব নোৱাৰে সাধাৰণতে জৰুৰীকালীন যদি ঘটনা নহয় বা জৰুৰীকালীন যদি অৱস্থা নহয় তেতিয়া সন্ধিয়া 6টা বজাৰ পিছত আৰু পুৱা 6টা বজাৰ আগত এগৰাকী মহিলাক আৰক্ষীয়ে কেতিয়াও গ্ৰেপ্তাৰ কৰিব নোৱাৰে সন্ধিয়া যেতিয়া 6টা বাজিব 6টা বজাৰ পিছত কেতিয়াও আৰক্ষীয়ে এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰিব নোৱাৰে লগতে ৰাতিপুৱা মানে 6টা বজাৰ আগত মানে ৰাতিৰ যোনটো সময় সন্ধিয়া 6টা বজাৰ পৰা ৰাতিপুৱা 6টা বজালৈকে যোনটো সময় সেই সময়খিনিৰ ভিতৰত কেতিয়াও আৰক্ষীয়ে মহিলা এগৰাকীক গ্ৰেপ্তাৰ কৰিব নোৱাৰে আকৌ তালাচীৰ ক্ষেত্ৰত এগৰাকী মহিলা আৰক্ষীয়েহে এগৰাকী মহিলাক তালাচী কৰিব পাৰে বা মহিলা আৰক্ষীয়ে তাকো নিজৰ শালীনতা বজাই ৰাখিহে এগৰাকী মহিলাৰ ওপৰত তালাচী কৰিব পাৰে এগৰাকী মহিলাক জেৰাৰ সময়ত সেই সময়ত যদি এগৰাকী মহিলাক জেৰা কৰে সেই সময়ত এজন অধিবক্তা উপস্থিত থাকিব লাগে আৰু যদি তেওঁক জেৰাৰ কাৰণে আৰক্ষীয়ে কেতিয়াও এগৰাকী মহিলাক থানালৈ মাতিব নোৱাৰে যদি মহিলা এগৰাকী কিবা কাৰণত কিবা কথা এটা সোধপোছ কৰিবলগীয়া হয় তেতিয়াহ'লে আৰক্ষীয়ে মহিলাগৰাকীৰ ঘৰলৈ যাব লাগিব আৰু মহিলাগৰাকী কিন্তু মানে যদি তেওঁ সন্দেহিত নহয় তেতিয়াহ'লে সন্দেহিত নহ'লে তেওঁক থানালৈ আৰক্ষীয়ে মাতি পঠিয়াব নোৱাৰে আৰক্ষী নিজে যাব লাগিব আৰু মহিলাগৰাকীক তাত গৈ সোধপোছ কৰিব লাগিব আৰু সেই সময়ত এজন অধিবক্তাও লগত থাকিব লাগিব বন্ধুসকল এতিয়া আমি নাবালকক বা শিশু বা যিবোৰ আমি জুভাইনেল বুলি কওঁ সেই জুভাইনেলৰ ক্ষেত্ৰতনো কি হয় বা নাবালকক গ্ৰেপ্তাৰৰ ক্ষেত্ৰতনো আৰক্ষীয়ে কেনেকুৱা ধৰণৰ ভূমিকা ল'ব লাগে আহকচোন এই বিষয়ে জানো যেতিয়া অপৰাধ এটা সংঘটিত হয় সংঘটিত অপৰাধৰ ক্ষেত্ৰত আৰক্ষীয়ে যদি কোনোবা শিশু গ্ৰেপ্তাৰো কৰে তেতিয়াহ'লে বিশেষ কিশোৰ ইউনিট বা স্পেচিয়েল জুভাইনেল পুলিচে এই কাম কৰিব পাৰে এই কামৰ ক্ষেত্ৰত তেওঁলোকে বিশেষ কিশোৰ ইউনিট ল'বলগীয়া হয় আৰক্ষী থানাৰ পৰা গৈ পেলাই কেতিয়াও এজন শিশুক তেওঁলোকে সন্দেহ হ'লেও গ্ৰেপ্তাৰ কৰিব নোৱাৰে যদি আৰক্ষীয়ে কেতিয়াবা হঠাতে শিশু এটা গ্ৰেপ্তাৰো কৰিবলগীয়া হয় তথাপিতো তৎক্ষণাত তেওঁলোকে সেই কিশোৰ আৰক্ষী ইউনিট বা নিৰ্দিষ্ট শিশু কল্যাণ আৰক্ষীৰ তত্ত্বাৱধানত সেই শিশুজন লৈ যাব লাগে বা সেই শিশুজনক তৎক্ষণাত তেওঁলোকে তালৈ প্ৰেৰণ কৰিব লাগে
যিটো আমাৰ জুভিনিয়েল জাষ্টিচ এক্ট 2015 2015 চনৰ মানে শিশুৰ ক্ষেত্ৰত যোনখন আইন আছে সেই আইনখনৰ ধাৰা 13ত যোনটো লিখা আছে আৰু শিশুটি যেতিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে বা আৰক্ষীয়ে শিশুটিক জামিনত মুকলি কৰি দিলেও বা জুভিনিয়েল জাষ্টিচ বৰ্ডত ৰাখিলেও 2 সপ্তাহৰ ভিতৰত মাত্ৰ 14 দিনৰ ভিতৰত সামাজিক তদন্তৰ প্ৰতিবেদন দিবই লাগিব। এই ক্ষেত্ৰত আৰক্ষীৰ এইটো ধৰা বন্ধা নিয়ম আছে। তেওঁলোকে বাকী গোচৰৰ ক্ষেত্ৰত যেনেকৈ তেওঁলোকে দীঘলীয়া কাৰ্যসূচী হাতত লয়, শিশুটিৰ ক্ষেত্ৰত তেনেকুৱা তেওঁলোকে কৰিব নোৱাৰে আৰু স্পেচিয়েল ইনভেষ্টিগেশ্যন যোনটো ৰিপৰ্ট হয়, যোনটো সামাজিক তদন্তৰ প্ৰতিবেদন, সেই প্ৰতিবেদনটো 2 সপ্তাহৰ ভিতৰত দিব লাগে। গতিকে বন্ধুসকল, এনেকৈ মই আপোনালোকলৈ আইনৰ মেৰপাছবিলাক লৈ আহিম আৰু দুৰ্গতজনৰ সহায়ৰ কাৰণে মোৰ এই যোনটো প্ৰচেষ্টা, এই প্ৰচেষ্টাটো মই হাতত লৈছোঁ। গতিকে আপোনালোকে প্লিজ শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু মোৰ ফেচবুক পেজবিলাক ফ'ল' কৰিব। এনেকৈ